ডিয়াৰ ভিউৱাৰ্ছ, এআৰআই মিডিয়া বৰপেটালৈ আপোনালোকক জনাইছোঁ স্বাগতম। কেনে আছে আপোনালোক? আশা কৰিছোঁ সকলোৱে কুশলে আছে। বহুত দিনৰ পৰাই বিভিন্নজনৰ পৰা পাই অহা অনুৰোধ ৰক্ষা কৰি আজি আমি আপোনালোকলৈ যুগুতাই আনিছোঁ অসমীয়া সাহিত্যৰ বিষয়ৰ লগত সম্পৃক্ত থকা এটি অতি গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আলোচনা। অসমীয়া সাহিত্য আন চহকী ভাষা সাহিত্যৰ দৰে অসংখ্য উপন্যাস, গল্প, কবিতা, প্ৰবন্ধ আৰু অন্যান্য বিষয়ক গ্ৰন্থ সম্ভাৰেৰে চহকী হোৱাৰ উপৰিও ইয়াৰ ক্ৰমবিৱৰ্তনৰ সময়ত সৃষ্টি লাভ কৰা অসংখ্য পুৰণি সাহিত্যৰেও চহকী। যি ধাৰাৰ আৰম্ভ নৱম দশম শতিকাৰ চৰ্যাপদৰে পৰা আৰম্ভ হৈছিল বুলি কোৱা হয়। এনে সৃষ্টিধাৰাত অসমীয়া সাহিত্যিকসকলৰ মাজত বহুতো ছদ্মনামেৰে লিখা বিখ্যাত সাহিত্যিক দেখা যায়। আমাৰ এই ভিডিঅ'ৰ মাজেৰে সেই সাহিত্যিকসকলৰ মাজৰ পৰা 50গৰাকী সাহিত্যিকৰ আচল নামৰ সৈতে ছদ্মনামৰ এটি আলোচনা আপোনালোকলৈ আগবঢ়াবলৈ ওলাইছোঁ। ভিডিঅ'টি স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আৰু আপুনি যদি আমাৰ ইউটিউব চেনেলত নতুন বা এতিয়াও ছাবস্ক্ৰাইব নকৰাকৈ আছে তেন্তে চেনেলটি ছাবস্ক্ৰাইব কৰক আৰু যদি ভিডিঅ'টি ভাল পাইছে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব। যিসকলে আগতেই ছাবস্ক্ৰাইব কৰিছে তেখেতসকলক জনাওঁ আন্তৰিক ধন্যবাদ। তেন্তে আহক ভিডিঅ'টি আৰম্ভ কৰোঁ। যিসকলে আসাম টেট পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই আছে তেওঁলোকৰ বাবে এই ভিডিঅ'টি নিশ্চয় গুৰুত্বপূৰ্ণ বিবেচিত হ'ব। আমি ক্ৰমান্বয়ে ছদ্মনাম আৰু আচল নামৰ আলোচনা কৰি যাম। তালিকাৰ PDF যদি আপোনালোকে বিচাৰে তেতিয়াহ'লে ভিডিঅ'ত কমেণ্ট কৰি জনাব পাৰে। আহক আমি ক্ৰমান্বয়ে আগবাঢ়ি যাওঁ। অঘৰী ছদ্মনামেৰে জনাজাত প্ৰমোদ কুমাৰ বৰদলৈ, অজগৰ হৈছে ছৈয়দ আব্দুল মালিকৰ ছদ্মনাম, অনিৰুদ্ধ কটকী হৈছে মুনীন বৰকটকীৰ ছদ্মনাম, অষ্টবক্ৰ হৈছে কমলাকান্ত ভট্টাচাৰ্যৰ ছদ্মনাম, অস্বীকৃত জগদীশ ফুকনৰ ছদ্মনাম, এন নেটিভ আনন্দৰাম ঢেকিয়াল ফুকনৰ ছদ্মনাম, বিষ্ণুপ্ৰিয়া ৰাভা ঠাকুৰীয়া বিষ্ণুপ্ৰসাদ ৰাভাৰ ছদ্মনাম, ভৱানন্দ পাঠক ডক্টৰ বাণীকান্ত কাকতিৰ ছদ্মনাম, ভানুনন্দন ডক্টৰ সূৰ্য কুমাৰ ভূঞাৰ ছদ্মনাম, ভোলাই শৰ্মা ৰজনীকান্ত বৰদলৈৰ ছদ্মনাম, বীণা বৰুৱা ডক্টৰ বিৰিঞ্চি কুমাৰ বৰুৱাৰ ছদ্মনাম, বাপচন্দ্ৰ ভাগৱতী হৰচন্দ্ৰ গোস্বামীৰ ছদ্মনাম, বৃহগুটি বৰা বেণুধৰ শৰ্মাৰ ছদ্মনাম, চাৰু দত্ত দীনেশ চন্দ্ৰ গোস্বামীৰ ছদ্মনাম, চিত্ৰসেন জখৰীয়া হলিৰাম ডেকাৰ ছদ্মনাম, ধনবৰ কাই মহিম বৰাৰ ছদ্মনাম, দদাই কীৰ্তিনাথ হাজৰিকাৰ ছদ্মনাম, এন্দি খুৰা ডক্টৰ নগেন দত্তৰ ছদ্মনাম, এখুত ককাইদেউ নৱকান্ত বৰুৱাৰ ছদ্মনাম, এজন অসমীয়া সত্যনাথ বৰাৰ ছদ্মনাম, গুৰুদত্ত গুণাভিৰাম বৰুৱাৰ ছদ্মনাম, হয়বৰ অভয়াপুৰী পাৰ্বতীপ্ৰসাদ বৰুৱাৰ ছদ্মনাম, যদু যতীন্দ্ৰনাথ দুৱৰা কাঞ্চন বৰুৱা ভুৱনমোহন বৰুৱাৰ ছদ্মনাম, কুমাৰ কিশোৰ কিশোৰ কুমাৰ শৰ্মাৰ ছদ্মনাম, কৃপাবৰ বেজবৰুৱা লক্ষ্মীনাথ বেজবৰুৱাৰ ছদ্মনাম, কেৰপাই শৰ্মা বিনন্দন চন্দ্ৰ বৰুৱা মনাই বৈৰাগী মহেন্দ্ৰনাথ ডেকা ফুকন মামণি ৰয়চম গোস্বামী ডক্টৰ ইন্দিৰা গোস্বামী নতুন কৃপাবৰ ৰত্নকান্ত বৰকটকী নিৰ্মলা দেৱী তীৰ্থনাথ শৰ্মা নীলা বাইদেউ নিৰ্মলপ্ৰভা বৰদলৈ নিৰঞ্জন ফুকন ডক্টৰ হীৰেণ গোহাঁই নীলমণি কুমাৰ হেমেন কুমাৰ শৰ্মা পশুপতি ভৰত দাস উমাকান্ত শৰ্মা ৰংমন ৰবীন দে ৰকেশ্বৰ হাজৰিকা পবিত্ৰ কুমাৰ ডেকা ৰাচনা বৰুৱা ডক্টৰ বিৰিঞ্চি কুমাৰ বৰুৱা ৰত্না তামুলী প্ৰণৱ তামুলী ৰামদাস গোস্বামী ৰত্নেশ্বৰ মহন্ত ৰূপচন্দ্ৰ ভাগৱতী শৰৎচন্দ্ৰ গোস্বামী স্বামী অভগানন্দ ছৈয়দ আব্দুল মালিক হিমা দত্ত নৱকান্ত বৰুৱা শিলভদ্ৰ ৰেৱতীমোহন দত্ত চৌধুৰী সঞ্জয় সত্যপ্ৰিয় পাঠক প্ৰিয় বন্ধু এই তিনিটা ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়াৰ ছদ্মনাম সৌৰভ কুমাৰ চলিহা সুৰেন্দ্ৰনাথ মেধি শান্তনু তামুলী প্ৰমোদচন্দ্ৰ তামুলী সোণাৰাম চান্দ হেমচন্দ্ৰ বৰুৱা সদানন্দ লম্বোদৰ বৰা শ্ৰীহৰ্ষ আনন্দচন্দ্ৰ আগৰৱালা আদি ছদ্মনামেৰে এই ব্যক্তিসকলক জনা যায়। প্ৰিয় দৰ্শক, অসম টেট পৰীক্ষাৰ বাবে ভিডিঅ'টি নিশ্চয়কৈ সহায়ক হ'ব। সকলোৰে সুস্থতা কামনা কৰি আজিলৈ ইমানতে সামৰিছোঁ। ধন্যবাদেৰে এআৰআই মিডিয়া বৰপেটা।